नमस्कार एई मुहूर्त दिबलै लैछु आजि रातिपुआर बहु केटा गुरुत्वपूर्ण खबर आजि होइसे 20 अक्टूबर ओखम लगते भारतर विभिन्न प्रांतर परा बहु केटा गुरुत्वपूर्ण खबर जुगुत करा होइसे आरो एई धरनर खबर खमुनि तु साबर बाबे चनेल टु सब्सक्राइब करि भिडियो टु एटा कोइ लाइक करि दिबो तेंते आहक दर्शक खकन रातिपुआर खबर केटा आरंभ करू एई मुहूर्त दिबलै लैछु आज रातिपुआर प्रथम टु खबर एटा ढांगर खबर जान बाहन आरकिलय कठोर निर्देशना मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा दुर्गा पूजार समय जाते कोनो दुर्घटना संघटित न होय सेया निश्चित करिब लागিব जान बाहन आरकिक हस्तम होय तकार निर्देश हिमंत विश्व शर्मा প্রতিটো প্রান্ততে আরকী সকল খাজু হৈ তকার নির্দেশ পরিবহন বিভাগেও জারি কৰিছে নির্দেশ বাইক আরোহীয়ে পরিধান কৰিব লাগিব হেলমেট চাৰিচকীয়া বাহনৰ চালকেও লগাব লাগিব সিট বেল্ট নিয়ম নমনা চালকৰ বিৰুদ্ধে লব কঠোৰ ব্যৱস্থা নিয়ম ভঙ্গ কৰিলে ভৰিব লাগিব 10000 টকাৰ জৰিমনা অনুজ্ঞাপত্র পর্যন্ত বাতিল হব পারে নিয়ম ভঙ্গ করা চালকর যানবাহন আরকিলয় কঠোর নির্দেশ হিমন্ত বিশ্ব শর্মার আমি পুনর্বার জানাই আছো যেহেতু দুর্গা পূজা আহিছে আর এই দুর্গা পূজার খবর নতুন কই এসপি দিছে যদি বাইক আরোহী সকলে বিনা হেলমেটত ঘুরা ফিরা করে তেনতে বিপদৰ সম্মুখীন আপুনি পৰিব আজি ৰাতিপুৱা দ্বিতীয়টো খবর হৈছে সকলোৰ বাবে জানিবলগীয়া খবর দেখর শহরে শহরে হব মুদির সেলফি পয়েন্ট জনমুখী আসনি সমূহ জনসাধারণের কাখলে লই যার চেষ্টা বিজেপির লোকসভা নির্বাচনত বিজেপির প্রচারের অংশস্বরূপে নির্মাণ করিব সেলফি পয়েন্ট সেলফি পয়েন্টত ফটো ব্যক্তির নাম পঞ্জীয়ন করারও নির্দেশ প্রচারের বাবে কেন্দ্রীয় সরকারে ব্যবহার করেছে ভারতীয় সেনা বাহিনীকে কেবল ভারতীয় সেনাই নহয় রেলওয়ে মন্ত্রণালয়কে নির্মাণ করেছে প্রচারত ব্যবহার করার অভিযোগ দেশের প্রতিরক্ষা মন্ত্রণালয়ের সফলতা সমূহ দেশের ভিন্ন শহরত প্রদর্শন করার নির্দেশ 822 শহরত অনুষ্ঠিত করা হব প্রদর্শনী এই প্রদর্শনস্থলী সেলফি পয়েন্ট ব্যবস্থা করার নির্দেশ মেট্রো স্টেশন বাস টার্মিনেল বিমানবন্দর শপিং মল আদিতে করা হব সেলফি পয়েন্টর ব্যবস্থা পরবর্তী খবরটো হৈছে এটা বিগ নিউজ এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো ধুবুৰীত ভয়ংকৰ নাও দুৰ্ঘটনা ডেৰ শতাধিক লোক পৰিল নয় নাও খেল চলি থকাৰ মাজতে এই অঘটন আমি পুনৰবাৰ জনাই আছো ধুবুৰীত ভয়ংকৰ নাও দুৰ্ঘটনা ডেৰ শতাধিক লোক পৰিল নয় নাও খেল চলি থকাৰ মাজতে এই ভয়ংকৰ অঘটন সংঘটিত গৌৰীপুৰৰ ভাগমাৰা টিপকাইনত ভয়ংকৰ নাও দুৰ্ঘটনা হাতুরি হাতুরি কেইবাজনো লোকে বসালে নিজৰ জীৱন পৰৱৰ্তী খবৰটো হৈছে গাজাত বিশ্ব কপাই যোৱা ভয়ংকৰ আক্ৰমণ এই মুহূৰ্তত জনাই আছো এটা বিগ নিউজ এটা ডাঙৰ খবৰ গাজাত বিশ্ব কপাই যোৱা ভয়ংকৰ আক্ৰমণ গাজাৰ হাস্পাতালত ভয়ংকৰ ৰকেট আক্ৰমণ আক্ৰমণত 500ৰো অধিক লোকৰ মৃত্যু হৈছে এই আক্ৰমণ ইজৰাইলে কৰা বুলি দাবী কৰিছে হামাছে আনহাতে আক্রমণের দায়িত্ব স্বীকার করা নাই ইসরায়েলে হাসপাতাল আক্রমণের আড়ত ইসলামিক জিহাদ বলে মন্তব্য করেছে আইডিএফর এই আক্রমণের পাশতে জো বাইডেনে বাতিল করেছে জর্ডান ভ্রমণ কার্যসূচী জর্ডানেও আমেরিকার ইজিপ্ত আর প্লেস্টাইনের নেতার সহিত বৈঠক বাতিল করেছে গাজাত বিশ্ব কপাই যাওয়া হয়েছে ভয়ঙ্কর আক্রমণ আজি রাতিপুয়ার আন এটা খবর হয়েছে লাহোরি ঘাটত প্রচন্ড মারপিটর ঘটনা বিদ্যালয় পরিচালনা সমিতি গঠনক কেন্দ্র করে প্রচন্ড মারপিট মারপিটর ঘটনাত বহু কেজন লোক গুরুত্বভাবে আহত আহত সকল ততাতৈক হাসপাতাললৈ প্রেরণ করা হয়েছে লাহরিঘাটর তিলাপাড়া প্রাথমিক বিদ্যালয়ত এই ঘটনা ঘটনাস্থলীত আরকি উপস্থিত হয়ে নিয়ন্ত্রণ করেছে পরিস্থিতি এই মুহূর্তে জানাই আছো লাহরিঘাটর তিলাপাড়া প্রাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হয়েছে আর আহত সকলক লগে লগে হাসপাতাললৈ প্রেরণ করা হয়েছে পরবর্তী খবরটো হৈছে মানিকপুরের খণ্ড উন্নয়ন বিষয়া মঞ্জুশ্রী গুহক নিলম্বন পি এম জি এ ওয়াই গৃহ দুর্নীতির অভিযোগ
এই মুহূর্তত মানিকপুরৰ খণ্ড উন্নয়ন বিষয়া মন্ত্রী গুহক নিলম্বন কৰা হৈছে এই মুহূর্তত দেখাবলৈ লৈছো এইজন আছিল লগতে নিলম্বন কৰিছে আৰু এইজন কিছু সময়ৰ আগতে নিলম্বন কৰিছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে অসম আৰক্ষীত কৰ্মৰত প্ৰতিজন জুৱান বিষয়াৰ বাবে এটা ডাঙৰ খবৰ অসম আৰক্ষীৰ বাবে মুকলি কৰিছে বিশেষ ফোন নম্বৰ প্ৰতিগৰাকী আৰক্ষীয়ে মনত ৰাখক এই নম্বৰসমূহ ডিজিপিৰ তৰফৰ পৰা মুকলি কৰা হৈছে এই ফোন নম্বৰটো ফোন নম্বৰটো হৈছে 602-690-3429 যদি কোনোবা অসম আৰক্ষীয়ে চাই আছে তেনেহলে আপোনালোকৰ বাবে এই সু খবৰ ডিজিপিৰ তৰফৰ পৰা মুকলি কৰা হৈছে এই ফোন নম্বৰটো আৰু প্ৰতিগৰাকী আৰক্ষীয়ে মনত ৰাখক এই নম্বৰটো আমি পুনৰবাৰ জনাই আছো ফোন নম্বৰটো হৈছে 602-690-3429 এই নম্বৰত আৰক্ষীয়ে যিকোনো উজৰ আপত্তি দিব পাৰিব সহায়ৰ বাবে বাৰ্তা পৰামৰ্শ আদি প্ৰেৰণ কৰিব পাৰিব আৰক্ষীত কৰ্মৰত হৈ থকাৰ লগতে অৱসৰপ্ৰাপ্ত আৰক্ষী জোৱান বিষয়াসকলে দিব পাৰিব অভিযোগ অসম আৰক্ষীত কৰ্মৰত প্ৰতিজন জোৱান বিষয়াৰ বাবে এই সু খবৰ দিবলৈ লৈছো আজি ৰাতিপুৱাৰ আন এটা খবৰ এই মুহূৰ্তত জনাই আছো এটা বিগ নিউজ বহু অপেক্ষাৰ অন্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে মহানগৰীৰ জুৰোডৰ শ্ৰদ্ধাঞ্জলি উড়ান সেতু এই মুহূৰ্তত জনাই আছো সৰ্বমুঠ 2283 মিটাৰ দৈৰ্ঘ্যৰ উড়ান সেতুখনৰ নিৰ্মাণ ব্যয় 316,11,00,000 টকা উড়ান সেতুখনৰ ৰাতা গোবিন্দ্ৰ বৰুৱা পথৰ দৈৰ্ঘ্য 1970 মিটাৰ আৰু মাতা ট্ৰেছা পথৰ দৈৰ্ঘ্য 313 মিটাৰ আটক ধুনীয়াকৈ নিৰ্মাণ কৰা উড়ান সেতুখনৰ সৰ্বোচ্চ উচ্চতা হৈছে 5.7 মিটাৰ তিনি লেন যুক্ত উড়ান সেতুখনৰ মাদা ট্ৰেছা পথৰ সৈতে সংলগ্ন হোৱা অংশ 2 লেন যুক্ত উল্লেখযোগ্য যে 2022 চনৰ আৰম্ভ হৈছিল উড়ান সেতুখনৰ নিৰ্মাণ কাৰ্য নিৰ্ধাৰিত সময়সীমাৰ পূৰ্বে মুকলি কৰা হয় শ্ৰদ্ধাঞ্জলি উড়ান সেতু 19 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ পৰিছে শ্ৰদ্ধাঞ্জলি উড়ান সেতু এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো আজি ভাৰত আৰু বাংলাদেশৰ মাজত অনুষ্ঠিত হৈ আছে এদিনীয়া বিশ্বকাপৰ এখন গুৰুত্বপূৰ্ণ মেচ পুনেৰ মহাৰাষ্ট্ৰ ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত অনুষ্ঠিত হৈ থকা মেচখনত বাংলাদেশত টছত জয়ী হৈ প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত লয় ভাৰতৰ হৈ বলিং আক্ৰমণৰ দায়িত্ব বুমৰা আৰু সিৰাজে খুব সুন্দৰকৈ পালন কৰে যদিও নয়ন অভাৰত ভাৰতে লাভ কৰে এক মুখ্যম আঘাত খেলখনৰ সময়ত অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া আঘাতপ্ৰাপ্ত হৈছে